আমি এটা কেস দিব আহিছো। কেস? কি কেস? এটা ধৰখন আৰু এটা হত্যা কেস। ও গড, কাক ধৰখন কৰিছি? মোক। এ খাই না যায়, খাই না যায়। হত্যাকাৰী খাই যাব নোৱাৰে। হত্যা কাক কৰিছে? মোক। ভিডিও নকৰিবি মোক, কোনো নকৰিবি। মই তামাম ফিটিং হৈ আছো, মাল খাই। কোনো নকৰিবি মোক ভিডিও, নকৰিবি মোক ভিডিও। এই তো তোরা মাই, তই হামি আছা কিয়? টোপনি খতি, নাইট ডিউটি আছিল। এই নাইট ডিউটি আছিল আছিল আৰু, তই টোপনি মাৰি থাকিব লাগে না। মই আকৌ আপোনাৰ নিচিনাকে ডিউটিত ফাঁকি মৰা মানুহ নহয় যে। এই তোৰা মাই, মই কেতিয়া ডিউটি ফাঁকি মাৰিছোনো? এনে চুপতি মাৰি থাকিব নালাগে, যাওক। তোৰ ভালৰ কাৰণেহে কৈছো মই। মোৰ ভালৰ কথা চিন্তা কৰিবলৈ মোৰ গৃহস্থ আছে, আপুনি চিন্তা নকৰিলেও হ'ব হা। মই চিন্তা কৰিলে তোৰ কি ক্ষতি হয়? এই মনে মন থাকক। দে হ'ব দে। ঘুঙাইছে চোৱা, এইজনী ছোৱালী নে যেনে এটৰ একেবাৰে সুৰত ঘুঙাইছে। জীৱৰ বিলাই কি চাই আছে কাকতিতা? সাধুটো সাৰে নাপায়ো। সাধুৱেনো সাৰ পায় নে? এইভাগ সাধুৰ কথা কৈছো। অঁ, নিচা ফাটাই নাই চাগে বাইদেউ? যিখনে ভাওনা কৰিছে ৰাতি, এতিয়া গমেই নাপায় একো। হেৰি, পানী দুবাল্টিমান আনি মাৰি দিওঁ নেকি? এই তই কি আমাৰ থানাৰ সেই জিপচি পাইছ ধূলি লাগি থকা, দুবাল্টি পানী মাৰি দিবি? এনেকে শুই থাকিলে আমি এতিয়া কাম কেনেকে কৰিম বাৰু? ৰ ৰ শুবলৈ দেচোন, শুবলৈ দে। মই চব ভাল পাওঁ, কিন্তু এই 420বোৰ যে, এইবোৰ মই বেয়া পাওঁ। তেতিয়া লাহে লাহে শুন না পাব। কিয় লাহে লাহে কম মই? হা, কিয় লাহে লাহে কম মই? এই কি হৈছে তোমালোকৰ? মেডাম, একো হোৱা নাই মেডাম। কি একো হোৱা নাই? একো নাই হোৱা মেম, এয়া চাওকচোন। কি এই দুটা? এই দুটা মেম মোৰ নাকত ভৰাই দিছে। কাম নাই আৰু তোমাৰ মেডাম? নহয় মানে মেডাম, আচলতে কথাটো, তুমি ছোৱালীৰ নাকত কাগজ ভৰোৱা বিৰ্তাৰ মানে। নহয় মানে মেডাম, এখেতে শুই আছিলে ইয়াত, কিন্তু শুই থাকোঁতে মানে এনেকুৱা নাকৰ শব্দ কৰিছে গোটেইখন অশান্তিলেই গৈছে। আৰে, হোল নাইট ডিউটি মাৰিছোঁ মই, অকণমান শুবও নোৱাৰিম নে? নহয়, শোৱা শোৱাত আপত্তি নাই, কিন্তু নাকৰ ইমান শব্দ যে কথা। অ'ৰা অ'ৰা, তেওঁৰ নাকৰ শব্দ কৰিলে তোমাৰ কি প্ৰব্লেম হৈছে হা? তুমি ডিউটি কৰিব লাগে নে লোকৰ নাকত চাইলেঞ্চাৰ ফিটিং কৰিব লাগে? চৰি, এক্সট্ৰিমলি চৰি মেডাম। অ' হেৰি নহয় কুমকুম, এই ক'ৰবাত খাটি সৰিয়হৰ তেল পালে দুটোপাল দি ল'বা, ভাল। লাঠি পাই গ'লো মানে। হৰা মন্তি, হৰা মন্তি, উঠা উঠা, এখন ফাইভ ষ্টাৰ হোটেল নহয়, থানা হয় এখন। দাদা পানী। ৰাম ৰাম, আপুনি মান, অ মেডাম, কি হ'ল? এই ৰমণীগৰাকীয়ে ডাইৰেক্ট হাতত টাচ কৰি দিছেনে গম পাইছেনে? সেইকাৰণে পানী অকণ দি শুদ্ধ হৈ লৈছো। ফায়াৰ ব্ৰিগেড এখন আনি ধুৱাই শুদ্ধ কৰি দিওঁ। এইগৰাকীয়ে সেই ৰাতিগৰাকী নেকি? অ এইগৰাকী। এই ছোৱালী, এই ছোৱালী, উঠা। অ এ কি কৰে ঐ? ছোৱালী গাত লাগিলে মৰিয়েই যাব যেন। এণ্ট্ৰি কৰা।
মই নারী কেসটো এন্ট্রি কৰিব নোৱাৰিম ম্যাডাম কাৰণ মই ব্ৰহ্মচাৰী মানুহ কোনোবা উঠিলে উঠিব নুঠিলেও নাই উপায় নাই লগ পালেনে ৰমণীগৰাকীক ম্যাডাম কোন ৰমণীৰ কথা কৈছে মদিৰা পান কৰি যোৱা ৰজনীত ৰাস্তাত তাণ্ডৱ কৰা ৰমণীগৰাকীক বাপ ৰে এইবাৰ অধিৱেশনত আপোনাক সভাপতিৰ দায়িত্ব দিছে যেন পাইছো কিহৰ অধিৱেশন ম্যাডাম সাহিত্য সভাৰ ইমান সাহিত্য লগাই লগাই কথা কৈছে যে এনেই ভাল লাগে আৰু ম্যাডাম আজিকালি বহুত ছোৱালী এনেকুৱা সাধু কৰা হৈছে ম্যাডাম কিয় বাৰু ছোৱালীয়ে আকৌ কি সাধু কৰিবলৈ লৈছে এইটোৰ কথা কৈছো এইটো এতিয়া সাধুহে হ'লগৈ নহয় মানে ম্যাডাম ম্যাডাম মই ছোৱালীজনী গোটেই কাহিনীটো গম পালোঁ বৰ বেয়া লগা হৈছে মই দুখ প্ৰকাশ কৰিছোঁ এতিয়া মই কোনটো পইণ্টৰ পৰা আগবাঢ়নি যাওঁ বুলি ৰবা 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 তুমি কি কাহিনী গম পালা কোনটো পইণ্টৰ পৰা তুমি আগবঢ়াৰ কথা ক'লা ভাইটি নহয় ছোৱালীজনীয়ে যে কালি হোমৰসটো পান কৰিটো কৰিলে সেই কাহিনীটোৰ কথা কৈছোঁ মই কোনটো পইণ্টৰ পৰা এতিয়া সোধপোছটো কৰোঁ মেডাম তই সোধা পোছা কৰিবি ভাবিছোঁ এনে আমি ইয়াত ঘোঁৰা ঘাঁহ কাটিবলৈ বহি আছোঁ নহয় মানে ঐ কালি যে তোক যে এই ডিটিপি কৰিবলৈ দিছিলোঁ কাগজখন কৰিলি ক'লৈ গৈছে তই হা দেখিলে নে মেডাম তাৰ সাধুটো একো মাত বল নকৰাকৈ গুচি গৈছে কি চাইছে চুলিখিনি জন্মৰ পৰা হাইলাইট কৰা নে জন্মৰ পৰা জানো চুলি হাইলাইট থাকে পইণ্ট কি নাম তোমাৰ পানী নাইচ নেম কোনে ৰাখিছে নামটো মই খোৱা পানীৰ কথা কৈছো অ' আচ্ছা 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 ময়ো আৰু ইয়াত পানী চানী যোগান ধৰিবলৈহে আছো নিজৰ বুলি তোক যে মই কথা এটা সুধিছিলোঁ তই আনচাৰ নিদিয়াকৈ ওলাই আহিলি যে মেডাম মানে সেই সোধপোছটো কৰি লৈছিলোঁ ডিটিপি কৰিলি তোৰ মুখত ভেকুলী সোমাল নেকি হা যিটো কাম কৰি খাই আছ সেইটোকে আনিব পাহৰি থাকিলি কামৰ প্ৰতি শ্ৰদ্ধা ভক্তি আছে দেখিছা নাই আপুনি ইয়াতে বহি বহি লাফিং বুদ্ধাটো হৈ কামৰ প্ৰতি শ্ৰদ্ধা ভক্তি দেখুৱাই আছে হা যাওক ইয়াৰ পৰা কেনে কেনে চাওঁ শুই দিয়া কেনে কেনে চা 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 জেগাত দিছে মেডাম আপোনাকো দিম এতিয়া জেগাত যাওক লেপটপটো লৈ আনক গৈ হয় ভাল পাগল কেইটামানৰ লগত মোৰ বাহ হ'ল দেই বা বস্তুটা ঠাণ্ডা পৰি গ'ল দেই আপুনি ভালে কৰিছে ফুল চাৰ্টটো পিন্ধি আহিছে মই জানোহে ঠাণ্ডা হ'ব বুলি অঁ আপুনি সৰবজান নহয় জানো পেৰা বেকা কথা নক'বিচোন ঐ লুটু ঐ মেডামে এই চাবিটো দি পঠাইছে এইটো লোৱা আৰু ফটকে ৰুমৰ পৰা লেপটপটো লৈ আহা মেডাম হ'বলৈ ৰুমত থাকে কোৱাৰ্টাৰ বুলি কোৱা এই এইটো মেডামৰ কোৱাৰ্টাৰ চাবি নহয় মোৰ ৰুমৰ চাবি মোৰ ৰুমত লেপটপটো আছে তোমাক লৈ আহিবলৈ দিছে মেডামে তোমাৰ ৰুমৰ পৰা মই লেপটপটো আনি দিম অঁ মই তোমাৰ ঘৰৰ চাকৰ কিন্তু মেডামক কবি মই আনি দিয়া বুলি আপুনি যাব কিন্তু কবি মেডামক কি নাম তোমাৰ কুইন সেইকাৰণে ইমান তাণ্ডৱ নামে কুইন আও হয় ৰামাজনী তোমাক দেখা শুনাইতো ধুনীয়া যেনে লাগে হেই নহয় কিয় কৰা এইবিলাক কাম কি কৰিলো ফূৰ্তিহে কৰিছো অভাৰ ড্ৰিংক কৰি ৰাস্তাত হাংগামা কৰাটো ফূৰ্তি
এতিয়া গোন্ধ মাৰিয়ে আছে মেডাম। নিচাত আছে। এটা কাম কৰচোন বাবা, এগিলাচ পানীত নেমু চেপি লৈ আহচোন। যা, কি কথা কবলৈ আহিছে কাকতিদা? মই ব্ৰহ্মচাৰী মানুহটোৱে নিচাসক্ত ছোৱালীজনীক নেমু পানী খুৱাম? ৰাম ৰাম দে, এইটো মোৰ দ্বাৰা নহব দে, উপায় নাই। ঘৰ ক'ত তোমাৰ? চকুত অলপ পানী মাৰি ল'বলৈ কওক হে। মোবাইল ভাঙিলে চেয়ে নেকি মানুহে? মেডামৰ নিচা ফাটিল নে নাই? অলপ আছে। কি যে হব ইহঁতৰ নহয়। পাৰোতে মই ৰমণীৰ পৰা ইমান আঁতৰত থাকো মেডাম। তুমিও অলপ বেছি দিয়া, চব এনেকুৱা নহয়তো। মেম, এই তাইৰ ৰুমমেট গৰাকীক পালেনে? একেবাৰে লগতে লৈ আহিছো। আপুনি আৰু এগৰাকী ৰমণীক লগত লৈ আহিছে? মই থানাত থাকিব নোৱাৰিম আৰু এতিয়া। এজনী ৰমণী আছে, আপুনি আৰু এগৰাকী লৈ আহিছে আৰু। অৰা, তুমি চন্দ্ৰলৈকে যোৱা বুজিছা? খাৰঘৰীয়া, মই অলপ ওলাই যাওঁ, কাম এটা আছে, আপুনি কেছটো চাব। অ'কে মেম। ছাৰ, মই কি কৰোঁ বাৰু এতিয়া? যি কৰা কৰা। কি কৰিব আহিছ? ছাৰে লৈ আহিছে। ৰাতি তই কি কৰিলি? কি কৰিলো মই? ইছ ৰাম, একো গমেই পোৱা নাই এতিয়ালৈকে। ঐ, ছোৱালী মানুহে এইবোৰ কৰে নেকি? চোৱা মাজনী চোৱা, এই বেয়া বস্তুবিলাক খাই এনেকে উপদ্ৰৱ কৰিব নালাগে নহয়। কি কৰিলো, এনজয়হে কৰিছো, এইবোৰ আপুনি বুজি নাপাব। মই কিয় বুজি নাপাওঁ? মই বুজি পাওঁ। বিকজ ইউ আৰ এ অল মেন। কি কৰা কি কৰা কি কৰা? কেঁচুৱা এটা মাক বাপেকৰ কোলাত বহিলে অ' মইলো এনেকে চিঞৰি দিব নেকি বাৰু? মই তোমাৰ মা দেউতা, তুমি মোৰ কেঁচুৱা। উদাহৰণ দিছো। কি হল? একো নাই ৰবচোন, হেৰি, এই ছাৰে যে উঠাইলে কোন বাৰু ছোৱালীজনী? তাৰে ছোৱালী উঠাই আনিলে। তাই শুনিলে কি বুলি ক'ব বাৰু? কোনে ক'বনো, মই জাষ্ট কথাটো সুধিছোহে। মই ক'ম। কি? মই ক'ম। বসুদা, মোৰ হিষ্ট্ৰীবিলাক কৈছিলে নাই, মন্ত্ৰ মাৰি কি কৰিব পাৰোঁ মই? এই ৰাকেশৰ লগত পাংগা নল'বি, মই পস্তাই থৈছো। পস্তাই থৈছে? অঁ, তাৰ লগত পাংগা নল'বি, মই পস্তাই থৈছো। নকওঁ, কেলে ক'ম, ই তোমাৰ কথা ক'ম নে আৰু মই? বাৰু, লেপটপ আনিলে ন? আচ্ছা, মেডামক কৈছা নে কোৱা নাই? কোৱা নাই নহয়, কম হে, বস্তুটো আনিছে বুলি দেখুৱাই লওঁ। আৰে, কি কোৱাই নাই? তোমালোক দুজনী ৰুমমেট হয়? আচ্ছা, তুমিও মানে ভাল নেকি? তাইবোৰ নাখায়, আউটডেটেড। তাৰমানে এইটো খোৱাটোকহে আপ টু ডেট বুলি ভাবে ন? তোমাক দেখিলে মদাহি মদাহি যেন লাগে। বাইদেউ, কি কয়হে? মোক দেখিলে বোলে মদাহি মদাহি লাগে? নহয় মানে হেৰি, দাড়ি চাড়িবিলাক কাটি পেলাব লাগে, চাফ চিকুণকৈ থাকিব লাগে, তেতিয়া ভাল আৰু। তাৰমানে দাড়ি থকা মানুহবিলাক মদাহি মানুহে ভাবে আৰু। ঐ ৰাকেশ, বাথৰা খাওঁ নং মানে মেডাম নোপোৱা খাই মানে? অ' নাখাব বাৰু। কি হ'ল হে? এই ৰাকেশক ছোৱালীজনীয়ে মদাহি বুলি কৈছে, তকে চাই আছো। যোৱা যোৱা, বাহিৰলৈ যোৱা। নাই ৰ'ব, চাওঁ তাকে, ইয়াৰ পৰা কি কি হ'ল ইয়াৰ পৰাই চাই থাকোঁ। যি চাবলৈ মন আছে বাহিৰত গৈ চোৱাগৈ, যোৱা। অঁ, হ'ব দিয়ক। ইয়াৰ পৰাহে চাই সি। আচ্ছা, নং মানে এসে জৌ লঙা আং না খন্থালাই? আং রেগুলারলি লঙা না থাই, মই ইয়াৰ লগত চাচেনি বার্থডে পার্টি দৌমন, বিনি খাইছে লঙদং। ফুলকি দিওঁ বোলা, এইবিলাক মাথা মুণ্ড একো বুজি পোৱা নাই। এ ৰ, ই মানে ৰেগুলাৰ এইটো নাখায়, তাৰ পাৰ্টনাৰৰ বাৰ্থডে আছিল, সেইকাৰণে অলপ বেছি মাৰি দিলা।
পার্টি হল হল আর সেটকে আর সাধু কইলে হল না অ তো আকো রাস্তা চিয়র বাখর কেলে করিছা ককটেল হই গল নেকি বা দুইটা সব জানা তুমি ই পুরা মদ খায় দেখিলা সুরে হে সুরর ঠ্যাং দেখে এ দেখিছে সাগে তোমাক নহলে ইমান কনফিডেন্সত কব পারে নেকি আমও কব পারো কালি রুমত সাগে একেলগে খাই দিলা কি ফালতু কথা কব লাইছে হ্যাঁ মই ব্রহ্মচারী বুলি পাহাড়ি কইছা নেকি তুমি এ ব্রহ্মচারী বুলি থানাত ফালি দেখিলে নহয় নহয় রুমত আনি খাইলে আমি কো দেখা পাম চেক করব লাগিব কি কথা কব লাইছে তুমি কি মোর ব্রহ্মচারী ব্রতত সন্দেহ করিবা সন্দেহ নহয় ঠিক মই কইছো যে এটো কথা নকবা তা নেকি এ রসন র র দেখিছ না ভাই কেসটো সলভ কইব লাগে কি তহতে ব্রহ্মচারী ব্রত কৰ থাকি কি কই থাকে মানে নহয় কাকতে রাখি বুজা নাই মানে মু চুপ অন্তি তোমাক ইয়াত ঘৰৰ পৰা পঢ়িবলৈ পঠাইছে নে এইবিলাক কৰিব পঠাইছে মই তাইক সদায় কওঁ এইবোৰ কৰিব নালাগে ইমান ৰাতি এইটো অৱস্থাত আহিলে ৰিস্কটো আছেই দিয়কচোন আছেতো কিমান কি ঘটনা ঘটি আছে দেখিলে না ছাৰ একেটা ৰুমতে দুজনী ছোৱালী থাকে ৰিফাৰেন্সটো দেখিলে না ছাৰ অ মাজনী অ এইবোৰ নকৰিবা প্ৰতিজনী ছোৱালীক মাক দেউতাকে লক্ষী ছোৱালী বুলি ভাবে এইবোৰ কথা যদি তোমাৰ মা দেউতাই গম পায় কি হ'ব বাৰু কোৱাচোন কেনেকুৱা এটা অৱস্থা হ'ব কালি কোনেও তোমাৰ ভিডিঅ' নকৰিলে বুলিহে কোনোবাই যদি ভিডিঅ' কৰি ছ'চিয়েল মিডিয়াত আপলোড কৰিলে হয় তোমাৰ ঘৰখনৰ কি অৱস্থা হ'ল হয় অঁতো আৰু এওঁৰ ভিডিঅ' দেখি যদি কোনোবাই বেয়া কাম কৰিবলৈ চান্স লয় তেতিয়া অঁতো গৈছা মাজনী অকণমান ফূৰ্তিৰ কাৰণে জীৱনটো নষ্ট নকৰিবা অকণমান কথাবিলাক ভাবি চিন্তি চাবা হয় নাই বাৰু হয়তো সৰি ছাৰ আজিৰ পৰা এইবোৰ বাদ দিম গুড মা দেউতাই যিবোৰ সপোন দেখি তোমাক পঢ়াইছে সেই সপোনবোৰ তুমি পূৰ কৰা ফূৰ্তি মানে এইবোৰ নহয়তো যোৱা আমি কিন্তু তোমাৰ খবৰ লৈ থাকিম ঐ বল এতিয়া ছাৰ আমি আহিছোঁ ঠিক আছে আদা ফাংচাই ডালনচাই দিনিফ্ৰাই দেখিছানে ছাৰ দিনে দিনে সাধুবিলাক ক'ৰ পৰা ক'লৈ গৈ আছে হয় নাই বাৰু এইটো বয়সত মই সেইসোপা এইটো খাবলৈ শিকিম কি সাধু ক'বলৈ আহিছে হে আপুনি সাধু নহয়ে অলপ অলপ মাৰিলে দুই পেক মাৰিলে মনটো ৰোমান্টিক ৰোমান্টিক হৈ যাব দেখিছো দিয়ক আপোনাৰ ৰোমাঞ্চ মই দেখিছো একেবাৰে ৰোমাঞ্চৰ নদীৰ সোঁত বৈ গৈছে হাই বসুদা ও হাউ আৰ ইউ ফাইন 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 নাইস টু মিট ইউ ইউ আৰ লুকিং সো কেস কেস কে বগা